নিশ্চিতভাৱে ধনশ্ৰী মহকুমাৰ বৰপথাৰত তিনিদিনীয়াকৈ অনুষ্ঠিত কৰিবলৈ লৈ আহিছে অসম হাইস্কুল শিক্ষক সন্থাৰ 43 সংখ্যক ৰাজ্যিক দ্বিবাৰ্ষিক অধিৱেশন। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বৰপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত আৰু মোৰ সহযোগী আছে, সহযোগীক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। আচলতে 7, 8, আৰু 9 জানুৱাৰীত তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচী আয়োজন কৰিবলৈ আহিছে অসম হাইস্কুল শিক্ষক সন্থাৰ 43 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন। আৰু এই মুহূৰ্তত মোক সহযোগীয়ে দেখুৱাই আছে, আচলতে আটকধুনীয়াকৈ মঞ্চ ইয়াত নিৰ্মাণ কৰা হৈছে, যিহেতু প্ৰায় প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে। আৰু মই পোনে পোনে মোৰ সহযোগী কিছু আগবাঢ়ি আহিবলৈ অনুৰোধ কৰিছোঁ। উদ্যোক্তা আছে, যি মুখ্য সম্পাদক আছে উদযাপন সমিতিৰ, মই তেওঁৰ পৰা পোনে পোনে জনাৰ চেষ্টা কৰিম। 7, 8, আৰু 9 তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে বৰপথাৰ এবাৰ অনুষ্ঠিত কৰিবলৈ হৈছে হাইস্কুল শিক্ষক সন্থাৰ 43 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন। কেনেকুৱা ধৰণৰ প্ৰস্তুতি? এতিয়ালৈকে আমি প্ৰায় প্ৰস্তুতি চলাই আছোঁ আৰু প্ৰায় আমাৰ সম্পূৰ্ণ হৈছে, কিন্তু আৰু কিছু বাকী আছে। আমাৰ 7 তাৰিখৰ পৰা হ'ব, আমি সেইখিনি যিমান পাৰোঁ আমি অসমৰ সকলো প্ৰতিনিধিক, আমাৰ বৰাকৰ পৰা BTD লৈকে আকৌ শদিয়াৰ পৰা ধুবুৰীলৈকে প্ৰায় 1500 প্ৰতিনিধিয়ে ইয়াত অংশগ্ৰহণ কৰিব। আমি যৎপৰোনাস্তি চেষ্টা চলাইছোঁ যাতে প্ৰতিনিধিসকলৰ সা সুবিধাসমূহ আমি কৰি দিব পাৰোঁ। কিমান প্ৰতিনিধিয়ে ইয়াত অংশগ্ৰহণ কৰিব? প্ৰায় 1500 প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব। কোন জিলাৰ পৰা? আমাৰ অসমত অসমৰ সকলো জিলাৰ পৰা ইয়াত অংশগ্ৰহণ কৰিব। আৰু কি কি কাৰ্যসূচী আছে? মুকলি সভাত কোন কোন উপস্থিত থাকিব? মুকলি সভাত আমাৰ মুখ্য অতিথি হিচাপে অসম চৰকাৰৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু ডাঙৰীয়া, কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়া, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া, শিক্ষা বিভাগৰ মুৰব্বী সঞ্চালক মমতা হোজাই বাইদেউ, আমাৰ কৰ্মচাৰী পৰিষদৰ সম্পাদক প্ৰধান দিলীপ শইকীয়া কলিতা ডাঙৰীয়া আৰু বিভিন্ন আমাৰ শিক্ষা বিভাগৰ মুৰব্বী বিষয়াসকল উপস্থিত থাকিব। শোভাযাত্ৰাটো আমি আমাৰ অসমৰ যি সকলো জনগোষ্ঠীৰ যিটো আমাৰ মিলন, সেইটো আমি ফুটাই তুলিবৰ কাৰণে আমাৰ সকলো জনগোষ্ঠীৰ আমি ইয়াত দলক অংশগ্ৰহণ কৰিবৰ কাৰণে আমন্ত্ৰণ জনাইছোঁ। ইয়াৰ উপৰিও আমাৰ ধনশিৰি মহকুমাত যিমানবিলাক বিদ্যালয় আছে, বিদ্যালয়ৰ পৰা এটা এটা দলে, শোভাযাত্ৰাৰ দলে অংশগ্ৰহণ কৰিব। নিশ্চিতভাৱে আৰু এগৰাকী শিক্ষক আছে, মই তেওঁৰ পৰা আপোনাৰ জনাৰ চেষ্টা কৰিম। কেনেকুৱা ধৰণৰ প্ৰস্তুতি? আমাৰ প্ৰস্তুতি ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছেগৈ। আজিতো 5 তাৰিখ, দুদিন আছে মাজত, আৰু প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ সম্পূৰ্ণ হৈছে। নিশ্চিতভাৱে আচলতে অসম ৰাজ্যিক দ্বিবাৰ 43 সংখ্যক হাইস্কুল শিক্ষক সন্থাৰ দ্বিবাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। আৰু ইতিমধ্যে আমি জানিবলৈ পোৱা মতে মুকলি সভাত অসম চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, কৃষিমন্ত্ৰী অতুল বৰাকে ধৰি বহুকেইজন শিক্ষা বিভাগৰ মুৰব্বী ইয়াত উপস্থিত থাকিব। আৰু যি বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা, তাত জাতি বৰ্ণ ভাষা নিৰ্বিশেষে জাতি সকলো লোক আহি ইয়াত উপস্থিত হ'ব আৰু বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব। আৰু ইতিমধ্যে আমি দেখালোঁ আচলতে যি হাইস্কুল শিক্ষক সন্থাৰ 43 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে।